공연을 위해 피고 입산로가 하고 있어. 오, 섭, 세상을. 뭐, 다 개밥이 있어. 그렇게 내가 무리무리 밥 있어. মানে তো ইয়াৰ পৰা জপিয়াবি নে মই খেলা মাৰি দিব লাগিব নে কিবা জহৰ টাইপৰ মাল খাবি মৰিব নোচে যদি আৰু তই সোণালী কৈছ ইফালে মোৰ পুকুৰ পাতি দি আছি নাকানিবি নাকানিবি তই দাদা কথা কেনে কেই দেখো মানে মুখখন ফালি কেই দেখো ৰা হৈছে যাই নাই অ মুক তাই এই থৈ গুছি গ'ল এইটো শেষ হৈ গ'ল বাকী দেচোন বাপেও মূৰটো নিজে খাইছ নিজে বাকী ল কিমান যে সপোন আছিল মোৰ একেলগে দুইটাই গৈ পাৰ্কত ৰীল বনাম ৰেষ্টুৰেণ্টত গৈ ইটোৱে সিটো খুৱাই দিম বিয়া পাতিম হানিমুনত যাম চব সম্পূৰ্ণ বাকী গৈ গান কৰক গৰু শিয়াল কুকুৰ ছোৱালীৰ কাৰণে কোনো মৰে নেকি চুপ একদম কথা নকবি মোক ভাঙি দিম ঐ তিনিদিন ধৰি তই দেৱদাস হৈ আছ পৃথিৱীত কি ছোৱালী এজনী আছে নেকি অ শুন ছোৱালীবোৰ চিটি বাছৰ দৰে এজনী আহিব এজনী যাব আমি ল'ৰাবোৰ চিধা চিষ্টামান ভাল ল'ৰা হ'ল আকাশৰ তৰা এই তুমি জিলিকি জিলিকি থকা অ দূৰ আকাশৰ তৰা মই গোপনে গোপনে অখা তুমি মানুহে মাৰিব তৰা আকাশৰ তৰা চুপ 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 তই কেতিয়াবা প্ৰেম কৰি পাইছ তই কি ডাল পৃথিৱীত তেতিয়াহ'লে প্ৰেম জীৱনক সিহে কৰিছে আমিবোৰ যেন চাৰ্কাছৰ বান্দৰহে এই ভাই বাদ দে না ফার্সি উইক স্টার্ট হবো কাইলৈ পৰা ফুটবল মেচত প্ৰেক্টিছ আছে আজিৰ পৰা তোৰ এই মদৰ দোকানখন বন্ধ কৰ এইবাৰ আমি জিকিবই লাগিব কিমান নোৱাৰো এইবোৰ খাই থাকো জিকিব লাগিব এইটো মই মদ খোৱা নাই দিছ ইজ দ্য মেডিচিন টু কিউৰ মাই পেইন এইজনে মোক এই থৈ গুচি গ'ল কিবা এটা দেখা নাচাবি দেই কামুৰ চুলি ইমান বুজিছা
Yes, only no sweetheart, sir. Ekdom madhuri, no, dekhat. Hey, yes, only sai madhuri dikhi. Yes, only tur kahori, mane lahori. Yes, only lahori. Yes, only madhuri. Madhuri, lahori. Lahori, madhuri. Ekhon. Moja college le kene ke sambau? O mood tag dekhile buku khon ki ba bikhay jayo? Ek dekhile? Hey, nalaga to college le cha bolle. E pithi bi na mor gontut? E jokhini joni? E jokhini joni badi aru kono swali na? Moja? Hey, nandan. Hey. তুই এজনী ফার্স্ট গার্লফ্রেন্ড আছে নাকি বে নহয় ছয় নম্বর জনী আছে কিন্তু নাইকে মই আটাইতকে বেছি ভাল পাইছিল হে ভগবান এইবোৰ দেখাৰ কথা মোক কিয় মাৰি নেপেলালা ঐ তোৰ প্ৰত্যেকবাৰ ব্ৰেকআপ হলে তই একেবোৰ ডায়লগকে মাৰি মাৰি চেলিব্ৰেশ্যন কৰ কি হা আৰু শুন এজনীৰ লগত তোৰ কিমান দিনৰ সম্পৰ্ক আছে আজি এমাহ হ'ল এতিয়া কিন্তু বেয়া এটা বেছি গ'ল মদত ডুবি ডুবি মরিবলে আহিছে আমিবোৰ অলকত ধোঁয়া মাক বাপেকৰ সপোন তাৰ নিজৰ সপোন সব ধোঁয়া চাঙত উঠিলে কেৰিয়াৰ গৈ থৈ পেলাই চাইকেলৰ কেৰিয়াৰ হ'ল হা প্ৰভু মাৰিব লৈছ কিয় তোৰ নিচিনাবোৰ জীয়াই থকালৈকে আমিবোৰ ছিংগেল হৈ মৰিব লাগিব মোৰ গাৰ্লফ্ৰেণ্ড হ'ব এজনী নতুনকৈ আকৌ ব্ৰেকআপ হ'ব আমিবোৰ মৰিম মৰিয়ে থাকিব যাচ্ছে তাৰ মোক এইটোৱে গুচি গ'ল কাৰণে Nayanee 24. Like, share, subscribe. Comment, comment. Nayanee 24.